Hello guys, welcome to my another video. আৰু এতিয়া আমি ৰেডি হৈ মেলি যাবলৈ লৈছো নামঘৰলে। আমি খনিকপুঠি নামঘৰলে যাম আৰু আজি ৰাতিপুৱা ইমান ডাঙৰ বৰষুণ আৰু এতিয়া ইমানে ৰ'দ দিছে নহয় আৰু আজি হৈছে বাৰ বাৰ্থডে চ' এয়া আমি এতিয়া গাড়ীত বহিবলৈ আহিছোঁ ওলাই মেলি গোটেইকেইজনী আৰু পাপাহঁত নাযায় কাম আছে কাৰণে আৰু এতিয়া আমি ফটো মাৰিব লৈছোঁ আৰু সেয়া আমি এতিয়া আহি আছোঁ দেন মই আপোনালোকক তাত গৈ পেলাই লগ পাম আৰু বজাৰ কৰিবলৈ আছে মানে হেৰি কৰিবলৈ আছে কল কিনিবলৈ আছে আৰু এতিয়া আমি গৈ লওঁ দেন আপোনালোকক লগ পাই আছোঁ দেন আপোনালোকক নামঘৰত লগ পাম আৰু খনিকপুঠি নামঘৰলৈ ফাৰ্ষ্ট টাইম আহিছোঁ আমি দেন এয়া আমি এতিয়া গৈ লওঁ আমাৰ লিয়া আৰু মই পূৰা হেৰি কৰি পেলাই আহি আছে আৰু দেন আমি এতিয়া গৈ লওঁ আপোনালোকক নামঘৰত লগ পাই আছোঁ আমি এতিয়া নামঘৰ পালোহি আৰু এতিয়া চেনেল খুলিলোঁ নামঘৰৰ ভিতৰত সোমাবলৈ আৰু আমি শৰাই দিলোঁ শৰাই বস্তু দিলোঁ আৰু এতিয়া আমি আহিছোঁ ধূপ জ্বলাবলৈ ইয়াত চাকি জ্বলাবলৈ নাই দিয়া ধূপ জ্বলাবলৈ দিছেচোন আমি ইয়াত ধূপ জ্বলাই লওঁ তাৰপৰা লগ পাইছোঁ এয়া আমাৰ ধূপ জ্বলাই হ'ল আৰু এতিয়া মায়ে আৰু লিয়াই সেৱা কৰি আছে দেন আমি এতিয়া বহিবলৈ আহিছোঁ আৰু বহিবলৈ আহোঁতে মানে ক'লে যে চাহ খাবলৈ মাতিছে তো আমি এতিয়া চাহ খাব আহিছোঁ আৰু গোটেইকেইজনী চাহ খাব আহিছোঁ আৰু লিয়াকেইজনে কি যে কৰি আছে তাই চকুকেইটাই দেন আমি চাহ খাই লওঁ তাৰপৰা এতিয়া আমি এতিয়া বহিছোঁ নাম গাব শুনি লওঁ দেন আপোনালোকক লগ পাইছোঁ নাম গোৱা শেষ হোৱাৰ পাছত বা আৰু বৌ লগত মই ওলাই আহিলোঁ মানে মাহঁত বহি আছে নামঘৰতে দেন এয়া এনেই ৰাস্তালৈ আহিছিলোঁ দোকানবিলাক চাবলৈ বেছি দোকান নাই বাৰু কেইখনমান আছে আৰু ইমান ভাল লাগিছে মানে নেচাৰটো আৰু বহুত বেছি ৰ'দ আৰু এয়া আমি এতিয়া ৰখি আছোঁ তাৰপৰা এয়া আমি এতিয়া নামঘৰ পালোহি আৰু পাই পেলাই প্ৰসাদ দিছে প্ৰসাদ খাবলৈ আৰু এয়া খাই বৈ লওঁ মোৰ ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ব্লগ লৈ পেলাই আকৌ আহিম আৰু এতিয়া আমি গৈ লওঁ ঘৰলৈ আৰু ঘৰত গৈ পেলাই লগ পাই আছোঁ থেংক ইউ পালোহি আৰু পাই পেলাই গা চা ধুই মেলি আজৰি হ'লোঁ আৰু ইমান গৰম আজি আৰু নামঘৰত ইমান ভাল লাগিলে থাকি পেলাই আৰু আমি গৈ পায়ে তাত শৰাইখন দিলোঁ শৰাইখন দিয়াৰ পাছত আমাক ক'লে ধূপ জ্বলাবলৈ চ' আমি ধূপ জ্বলালোগৈ ধূপ জ্বলাই পেলাই চাহ খালোগৈ নামঘৰত তাৰপৰা চাহ তাহ খাই পেলাই বহি আছোঁ তাৰপৰা নাম গালে তাৰপৰা আশীৰ্বাদ দিলে আৰু আশীৰ্বাদটো ইমান ধুনীয়াকৈ দিছে নহয় মানে বহুত ধুনীয়াকৈ দিছে মানে নাম জেগাৰ নাম কৈ কৈ দিছে আৰু ইমান ভাল লাগিলে তাত দেন আমি আৰু ওলাই মেলি আহিলোঁ তাৰপৰা আগৰ পাওঁতেহি দেৰিয়ে হ'ল পাঁচটামান বাজিলে পাঁচটা চাৰে পাঁচটা হ'ল আৰু ঘৰ পাওঁতেহি দেন সেয়াই ইমানেই আছিলে মোৰ ভিডিঅ'টো আশা কৰোঁ মোৰ ভিডিঅ'টো চাই পেলাই ভাল পাব যদি ভাল পায় তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আৰু নেক্সট ব্লগ লৈ পেলাই আকৌ আহিম মাজলৈ আজি আমাৰ ডিনাৰ একদম চিম্পল মায়ে খিচিৰি বনালে আৰু এয়া প্ৰসাদৰ দাইল দেন সেয়া ইমানেই আছিলে আমাৰ আজি ডিনাৰ থেংক ইউ আশা কৰোঁ ব্লগটো চাই ভাল পাব থেংক ইউ